অৱশেষত অন্ত পৰিল মেট্ৰিকৰ পৰীক্ষাৰ আৰু আজি মেট্ৰিকৰ অন্তিমটো পৰীক্ষা আছিল আজি অসমীয়াৰ লগতে বাকী এম আই এলৰ পৰীক্ষা অনুষ্ঠিত হয় আৰু শিক্ষাৰ্থীসকলৰ পৰীক্ষা আজি কেনেধৰণৰ হৈছে আৰু ইয়াৰ লগতে আজি যিটো এছামিছ বা এম আই এলৰ বাকী যি পৰীক্ষা অনুষ্ঠিত হৈছিল এই পৰীক্ষাত চেবাই গ্ৰেছ মাৰ্ক প্ৰদান কৰিবনে নাই এইটো আমি আপোনালোকক জনাম কিন্তু ইয়াৰ আগতে যদি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্ৰথমতে এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট আপডেট আপোনালোকে অতি সহজে আৰু সঠিক সময় লাভ কৰিব পাৰে আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে যে শিক্ষাৰ্থীসকলে নিজৰ মতামত বোধ কৰি জনাইছে আৰু ইয়াত আপোনালোকে দেখিব যে প্ৰায় ফৰ্টি থ্ৰী পাৰ্চেণ্ট শিক্ষাৰ্থীৰ পৰীক্ষা বহু ভাল হৈছে বুলি তেওঁলোকে জনাইছে থাৰ্টি থ্ৰী পাৰ্চেণ্ট শিক্ষাৰ্থীৰ পৰীক্ষা মোটামুটি হৈছে আৰু থাৰ্টিন পাৰ্চেণ্ট শিক্ষাৰ্থীৰ পৰীক্ষা একেবাৰে ভাল হোৱা নাই আৰু টুৱেলভ পাৰ্চেণ্ট শিক্ষাৰ্থীয়ে নিজৰ মতামত ইয়াত প্ৰকাশ কৰা নাই তো ইয়াৰ পৰা অনুমান কৰা যায় যে আজিৰ যিটো পৰীক্ষা আছিল এইটোৰ প্ৰশ্নকাকত ইমান সহজ নাছিল মোটামুটি এটা টাফ কুৱেশ্যন আছিল ইয়াৰ বাবে শিক্ষাৰ্থীসকলৰ পৰীক্ষা ইমান ভাল হোৱা নাই তো আপোনালোকৰ কাৰ পৰীক্ষা কেনেকুৱা হৈছে কমেণ্টযোগে জনাব পাৰে এতিয়া প্ৰশ্ন হৈছে অসমীয়া বা বাকী এম আই এল বিষয়ৰ পৰীক্ষাত ছেবাই এইবাৰ গ্ৰীচমাৰ্ক প্ৰদান কৰিবনে এইটোক লৈ একাংশ শিক্ষাৰ্থী চিন্তিত তো আমি আপোনালোকক জনাব বিচাৰিছোঁ শেহতীয়া খবৰ অনুসৰি ছেবাই এইবাৰ অসমীয়াৰ লগতে বাকী এম আই এল বিষয়ৰ পৰীক্ষাতো গ্ৰেছ মাৰ্ক প্ৰদান কৰিব কিয়নো ছেবাই প্ৰতিবাদকাৰী শিক্ষাৰ্থীসকলক প্ৰতিশ্ৰুতি দিছিল যে যি দুইটা পৰীক্ষাত ছেবাই বাতিল কৰিছিল এই দুইটা পৰীক্ষাত যাতে শিক্ষাৰ্থীসকলে পাছ কৰিব পাৰে তাৰ বাবে গ্ৰেছ মাৰ্ক প্ৰদান কৰা হ'ব সেই অনুসৰি অসমীয়া বা বাকী এম আই এল বিষয়ৰ পৰীক্ষাতো গ্ৰেছ মাৰ্ক